হেল্ল' ফ্ৰেণ্ডছ, এডভাইচ হোমৰ আজিৰ এইটো ভিডিঅ'ত মই তাজে আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিম আপুনি আপোনাৰ 2020ৰ নতুন ঘৰৰ লিষ্ট বা হাউচ লিষ্ট কেনেকৈ অনলাইনত চেক কৰিব বা আপোনাৰ নামটো কেনেকৈ চাব, এই নামটোত কিমান টকা সোমাইছে বা কিমান টকা আপোনাৰ চেংচন হৈছে। তো আজিৰ ভিডিঅ'টো আপুনি শেষলৈকে চাই থাকিব। তো এতিয়া হওক মোবাইল স্ক্ৰীণত, ইয়াৰ বাবে আপুনি আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো ব্ৰাউজাৰ অ'পেন কৰক। তাৰপিছত চাৰ্চ বাৰত গৈ টাইপ কৰক PMAYG প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, তাতে ক্লিক কৰক। এখন পেজ খুলি আহিছে, তাৰ ইয়াতে লিখা আছে, ইয়াতে চুকত এটা টি ৰোড আছে, টি ৰোডত আপুনি ক্লিক কৰক। টি ৰোডত ক্লিক কৰি দিয়াৰ পিছত এখন পেজ খুলি আহিব। ইয়াতে লিখা যাওক, মেইন মেনুৰ চিধা তলত লিখা আছে এৱাছফ্ট, তাতে ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিব, ইয়াতে লিখা আছে ৰিপৰ্ট, তাতে ৰিপৰ্টত ক্লিক কৰক। ৰিপৰ্টত ক্লিক কৰি দিয়াৰ পিছত আৰু এখন পেজ খুলি আহিছে, ইয়াতে লিখা যাওক এ ফিজিকেল প্ৰগ্ৰেছ ৰিপৰ্টছ। এক নম্বৰ লিখা আছে ইয়াৰ ৱাইজ হাউচ কমপ্লিট ৰিপৰ্ট টু হাই লেভেল ফিজিকেল প্ৰগ্ৰেছ ৰিপৰ্ট, আপুনি দুই নম্বৰত ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিছে, ইয়াতে আপুনি ইয়াৰটো ছিলেক্ট কৰক, আপুনি 2019-20 ছিলেক্ট কৰক। তাৰপিছত ইয়াতে লিখা আছে ছিলেক্ট, তাতে ক্লিক কৰক। ইয়াতে ওপৰত লিখা আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, তাতে ক্লিক কৰক। তাৰপিছত অলপ স্ক্ৰল ডাউন কৰক, ইয়াতে লিখা আছে চাওক অল ষ্টেট, তাতে ক্লিক কৰক। অল ষ্টেটত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে লিখা আছে আসাম, তাতে ক্লিক কৰক। মই এই ভিডিঅ'ত আপোনালোকক এক্সাম্পল হিচাপে দেখুৱাই আছোঁ, আপোনালোকৰ যিটো হয় আপোনালোকে ক্লিক কৰি দিব। তো আসাম ক্লিক কৰি দিয়াৰ পিছত তাৰ চিধাটোত লিখা আহিছে ছিলেক্ট, তাতে ক্লিক কৰক। তাৰপিছত কিছুমান ডিষ্ট্ৰিক্টৰ নাম আহিছে, আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় আপুনি ছিলেক্ট কৰি দিব। মই এক্সাম্পল হিচাপত মোৰ যিটো ডিষ্ট্ৰিক্ট হয় মই ছিলেক্ট কৰিছোঁ, হোজাইটো মাৰি আপোনালোকক দেখুৱাই আছোঁ। তাৰপিছত অলপ স্ক্ৰল ডাউন কৰক, হোজাইৰ চিধাটোত লিখা আছে ছিলেক্ট, তাতে আকৌ ক্লিক কৰক। ইয়াতে আপোনাৰ সমষ্টিৰ নাম কেইটা আহিছে, আপোনাৰ যিটো সমষ্টি হয় এইটো সমষ্টি, চৰি, পঞ্চায়তৰ নাম আহিছে পঞ্চায়ত, আপুনি ছিলেক্ট কৰক। ইয়াতে আমাৰ ওদালি হয়, ওদালিটো মই ছিলেক্ট কৰি দিছোঁ। তাৰপিছত ওদালিৰ চিধা তলত আকৌ ছিলেক্ট আহিছে, আপোনাৰ যিটো পঞ্চায়ত হয় এইটো পঞ্চায়ত আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব। তে আমাৰ পশ্চিম ওদালি হয়, পশ্চিম ওদালি আমি ছিলেক্ট কৰি দিছোঁ, আপোনালোকৰ যিটো হয় আপুনি ছিলেক্ট কৰিব। মই অলৰেডি এক্সাম্পল হিচাপত দেখুৱাই আছোঁ, আপোনালোকৰ যিটো হয় এইটো আপুনি নিজে ছিলেক্ট কৰি ল'ব। তাৰপিছত অলপ স্ক্ৰল ডাউন কৰক, ইয়াতে লিখা আছে আপডেট, তাতে ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিব, অলপ স্ক্ৰল ডাউন কৰক, ইয়াত চাওক লিষ্টখন ওলাই আহিছে ৰামনগৰ, এইটো ঘৰ নাম্বাৰটো দি পেলাই, এইটো মানুহজনৰ নাম দি পেলাই কিমান টকা আবণ্টন হৈছে, ইয়াতে লিখা আছে, চাওঁ কিমান টকা পাইছে, কিমান টকা এতিয়ালৈকে পোৱা নাই, কমপ্লিট হৈছে নে নাই, এই সকলোখিনি বস্তু আপুনি আপোনাৰ নিজৰ মোবাইলত চাব পাৰিব। ইয়াক সকলোখিনি বস্তু ইয়াতে ষ্টেপ বাই ষ্টেপ দিয়া আছে, আপুনি আপোনাৰ নিজৰ অথবা আপোনাৰ গাঁৱৰ কোনোবা ব্যক্তিৰ আপোনাৰ নিজৰ মোবাইলত চাব পাৰিব। তো ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব, যদি ভাল লাগে তেনেহ'লে লাইক কৰিব। যদি এতিয়ালৈকে আপোনালোকে মোৰ এডভাইচ অসম নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছলৈ শ্বেয়াৰ কৰিব। আজিলৈ ইমানেই।